আঞ্চলিক নাট্য সংঘৰ সৌজন্যত দুদিনীয়া বৈনাঢ্য কাৰ্যসূচীৰে ভগৱান শ্ৰীকৃষ্ণৰ ৰাসলীলা উদযাপন কৰিবলৈ আমি আগবাঢ়িছোঁ। আঘোণৰ 1 আৰু 2 নৱেম্বৰ 18 তাৰিখে আমি ভগৱান শ্ৰীকৃষ্ণৰ ৰাসলীলা প্ৰদৰ্শন কৰিবলৈ আগবাঢ়িছোঁ। গতিকে আমি সমূহ ঢকুৱাখানাবাসী ৰাইজক আমাৰ এই ৰাসলীলা ভাগি উপভোগ কৰিবলৈ আহিবলৈ আমি আপোনালোকৰ চেনেলৰ জৰিয়তে আমন্ত্ৰণ জনাইছোঁ। হয়, আমি আমাৰ কংস, দৈৱকী আৰু বসুদেৱ আমাৰ দুলীয়াজানৰ পৰা আহিব। আমাৰ থলুৱা শিল্পীও আছে। 100 প্ৰস্তুতি কেনেকুৱা? প্ৰস্তুতি বৰ্তমান ভালেই, বাৰু চলি আছে আমাৰ বৰ্তমান। দিনে ৰাতিয়ে চলে আমাৰ।